ৰাতিপুৱাই মালিকে কাটিম বুলি ক'লে 2 দিন খালোঁ আৰু নতুন বেপাৰী ডক্টৰো আহিলে। হেল্ল' এভৰিৱান, মোৰ অন্য এটা নতুন ডেইলি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰাতিপুৱা সময়খিনি দেখিছেনে, গোটেইবিলাক বস্তু য'ত ত'ত মানে যি টি হৈ আছে। অকল মোৰে নহয়, সকলোৱে চাগে তেনেকুৱা হৈ থাকে। আৰু এইখিনি এতিয়া প্ৰথমতে চাফ চিকুণ কৰি ৰুমটো চিজিল কৰি ল'ব লাগিব। জিয়ানছে অকণমান হ'লে সেইকাৰণে মাৰ ৰুমতে থৈ আহিলোঁ, যিহেতু ৰুমটো চিজিল কৰা হোৱা নাই, গতিকে মাৰ ৰুমতে শুৱাই থৈ আহিলোঁ। বেছি টাইম নহয়, সি পটককৈ উঠিয়ে যাব। মই বোলো সিমানকণ সময়ত মই অকণমান কাম কৰি লওঁ বুলি এতিয়া ঘৰ চৰ প্ৰথমতে ঘৰটো সাৰি ল'লোঁ। তাৰপৰা এতিয়া ঘৰটো মুচিবলৈ লৈছোঁ। কাপোৰ কেইটামানো আছে, কাপোৰখিনিও ধুব লাগিব। ডেইলিটো কাপোৰ ওলায় আৰু ডেইলি যদি এইখিনি কৰি নলওঁ নহয়, ভালেই নালাগে দেখোন। আৰু আমাৰ ৰুমটোত যে কি ওলাইছে জানে, কেনুৱা যি টি পোকবিলাক ওলাই থাকে। এতিয়া ভয়ো লাগে নহয়, ভালকৈ চাফ চিকুণকৈ মানে নাৰাখিলে আৰু বেছি ভয়। তাৰপৰা এইফালে মই কৈছিলোঁ নহয়, জিয়ানছে বেছি সময় নহয় বুলি উঠিয়ে গ'ল। আৰু এতিয়া কাপোৰখিনি ধুই ল'লোঁ পটককৈ। কাপোৰখিনি এতিয়া মেলি লওঁ। দেখিছে নহয় মোক দেখি কিমান খৰধৰকৈ কাম কৰিছোঁ। আৰু কাপোৰখিনি বাহিৰত থৈ আহিলোঁ। মই বোলো এতিয়া অকণমান পাছত কাপোৰখিনি মেলি ল'ম, এতিয়া প্ৰথমতে বিছনাখন ঠিক কৰি লওঁ, আহি যাতে মই জিয়ানছৰ গাটো ধুৱাই তাক অকণমান শুৱাই দিব পাৰোঁ। এইফালে বিছনাখন পাতি পিনি আহিলোঁ কাপোৰখিনি মেলি দিওঁ বুলি। ৰ'দ দিলে মানে কাপোৰ মেলিবলৈ জেগাই নথকা হয়, চবেই কাপোৰ কানি ধোৱা হয় নহয়। আৰু য'ত যিমান আছে কাপোৰ মেলি দিয়া হয় যাতে শুকাব লাগে বুলি। যোনখিনি কাপোৰ শুকা নাছিলে সেইখিনি চপাই মই এতিয়া তিতা কাপোৰখিনি মেলি দিলোঁ। আৰু এইফালে জিয়ানছক গা ধোৱা হৈ গ'ল। মই বোলো এতিয়া তাক ধুনীয়াকৈ তেল টেঙা লগাই লৈ পিনি শুৱাই দিওঁ। তেতিয়া গা পা ধুৱাই পিনি শুৱাই দিলে অকণমান সময় শুৱে। আধা ঘণ্টামান হ'লেও মই তত পাওঁ। আৰু এইফালে মেডিচিনো খুৱাই ল'লোঁ। তাৰপৰা সি হোৱাৰ কাৰণে মই এতিয়া আহিলোঁ এই জাতিলাও কাটিবলৈ। আপোনালোকে জাতিলাও খায়নে বাৰু? আগতে মই বিয়া আগতে খোৱা নাছিলোঁ, বিয়া পতাৰ পাছতহে এই জাতিলাও খাওঁ। আগতে বহুত কিবাকিবিয়ে নাখাওঁ। আৰু এতিয়া জিয়ানছ হোৱাৰ পাছৰ পৰা বহুত বস্তুৱে খাবলৈ ধৰিছোঁ। মানে এতিয়া সৰু সুৰা এটা ডাষ্টবিন বুলি ক'ব পাৰি। এতিয়া একো বস্তু নাখাওঁ বুলি নকওঁ, মানে যি পাওঁ তাকে খাওঁ আৰু। ৰাতিপুৱাই মালিকে কাটিম বুলি কৈছিলে যে এই জাতিলাওজোপা বোলে কাটি দিব, এতিয়া বোলে জাতিলাও খোৱা দিন নাই বোলে। সেইকাৰণে কৈছে কাটি মানে আগকেইটা আমি খাওঁ বুলি জানে যে কাটি আনিবা, নহ'লে মই গছজোপা কাটি দিম বুলি ক'লে। তাৰপৰা মই কেইটামান বিলাহীও ছিঙি আনিলোঁ, আৰু এইফালে দালিত দিবৰ কাৰণে টেঙা পাত কেইখিলামানো আনিলোঁ। আৰু এয়া নতুন দোকানী দেই, নতুন বেপাৰী, বিকিয়ে কি কি বস্তু আনিছে উলিয়াই দেখাইছে। মানে এনেই বজাৰ নকৰে যে, এয়া দেখাই আছে কি কি বস্তু আনিলোঁ, কিমান দি আনিলোঁ, এইবিলাকে কৈ আছে। আমি তাকে শুনি হাঁহি আছোঁ। তাৰপৰা আম লৈ আহিছিলে যে, আম বোলে সানি পিনি খাই। সেইদিনাখনি আনোতে আকৌ খাব নাপালে নহয়, ককায়েক ভাই তিনিটা গুচি গ'ল নাই। এতিয়া একদম লগতে সানি পিনি খাই যাম বোলে। আম কাটিবলৈ বহি গ'লোঁ অকলে। আকৌ আম টেঙা খাই মানে যিকোনো টেঙা খাই ভাল নালাগে নহয়। বৌ দাদাহঁতকো মাতিলোঁ, সিহঁতিও আহিলে। তাৰপাছত দুপৰীয়া ভাতকেইটা খালোঁ। তাৰপৰা একদম ধুনীয়াকৈ তামোল এখন পাগলি মাৰি খালোঁ। আৰু কাপোৰখিনি আনি ল'লোঁ, শুকান কাপোৰখিনি। আৰু অকণমান সময় হ'লোঁ। তাৰপৰা ডক্টৰ দেখিছে নহয়। তাৰপৰা ৰাতি বিকি আৰু দাদাই আনি দিলে, খাই দিলোঁ।